नमस्कार मोर चेनेलत मैं प्रीति आपोनालोक सकलोके स्वागतम जानाइछो आरो 108 टा साकी मय याते धुबर बाबे लय लैछो जेहेतु खंधि पूजा हय रातिपते साकीखिनि ভালদৰে ধুই পখালি মই থৈ ৰিছো গুটেখিনি ৰেডি কৰি আৰু বায়ে মই এয়া সাকি মন্দিৰত জ্বলাব যাই আছো আৰু লগতে ঠগি লৈ লৈছো ঠগি দিব বাবে এইটো হৈছে বেলতলা তিনিআলিৰ পূজা ইয়াতে আমি ঠগি দিছো মন্দিৰত আহি সাকি বন্তি জ্বলাই আমি ইয়াৰে পৰা উলাই रूमले गई गुटेखिनि बस्तु रेडी करी आमी आको जतिनगर ले उलाय गलो हंधि पूजा आरम्भ हुआर आगे आगे मैं याते जतिनगर दुर्गा मंदिर साकी जलाबो आही गईसु आरो लगते याते मैं आगतियाके रेडी करी लैसु गुटेखिनि साकी आरो एफाले बाहते रेडी करी आसे এয়া মোৰ সাকিখিনি মই ধুনিয়াকে জ্বলাই লৈছো ধুনিয়া কৰি 108 টা সাকি জ্বলাইছো আৰু এফালে বাহতে বহি আছে পূজা সুজা দি উঠি খিচাৰি খাই তাৰ পাছত আমি সানমাৰি লৈকে উলাই গৈছো যিমান দূৰৰ লৈকে পূজা চাব পাৰো সিমান দূৰৰ লৈকে চাইছো এয়া হৈছে সানমাৰি পূজা सानमारी पूजा चाय उठी आमी आहिसिलु एफाले भांगाघरर फाले एटु भांगाघरर काली मंदिरर पूजा हय इयाते इमानटा डांगरके नहय इयाते हरु पूजा हय इयाते आगते आसिलु बाबे आमी आहुए बसरे साबो तार पछत आहिसु आमी इयाते एबीसी पूजा एटु আমি ইয়াতে আগতে আছিলু হে কারণে এইফালে আহু আহি পেলাই সদায় বছরে মানে বছরে আহু আৰু বছরে চাই পেলাই যাও তার পাছত আমি ভিতরে ভিতরে শ্রীনগর হয় উলাই আহি ইয়াৰে শ্রীনগৰৰ পূজা চালু তার পাছত আহিছো পোস্ট অফিস ভাঙৰ পোস্ট অফিস আপোনাৰ ইয়াতে এইটো পূজাটো অলপমান ভাল হৈছে পোস্ট অফিসৰ ইখিনি ফটো তুলিব এনেকে কেখনমান ফটো তুলি আমি ঘৰলে উলাই গলো বহুত ভাগৰ লাগিছে ঘৰত উভতি আহা আমি কমসে কম 10টা বাজিছে আৰু তেতিয়া আমি ঠগিটো ভাঙি পেলাই বেলতলাত আকৌ আহি লৈ লৈছো তাৰ পাছত ঘৰলৈ গলো আশা কৰো ভিডিওটো চাই ভাল পালে যদি লাইক কমেন্ট কৰিবলৈ নাপাহৰিব লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব কাষত থকা বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিওবোৰ আকৌ পায় আৰু নবমীৰ ভিডিঅ' এটা লগত লৈ আনিম আপোনালোকৰ ওচৰত ভাল আশা কৰোঁ আপোনালোকে চাব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি থব তেন্তে আজি লৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ' হৈতে লগ পাম ধন্যবাদ